আপোনালোকক স্বাগতম জনাইছো আমাৰ মৰমৰ চেনেল একজন অসমত। একজন অসমত ৰিঅপটিক্সৰ আমি তিনিটা পাৰ্ট ইতিমধ্যে কমপ্লিট কৰিলো। আজি ৰিঅপটিক্স পাৰ্ট ফ'ৰ, আৰু যোনসকলে মোৰ ৰিঅপটিক্স পাৰ্ট ফ'ৰ আজি চাইছে, যদি ৰিঅপটিক্স পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী চোৱা নাই, তেওঁলোকৰ কাৰণে এটা ৰিকুৱেষ্ট, তেওঁলোকে ৰিঅপটিক্স পাৰ্ট ওৱান পাৰ্ট টু এণ্ড পাৰ্ট থ্ৰী চাইহে ৰিঅপটিক্স পাৰ্ট ফ'ৰত আহিব, নহলে বুজি পোৱা নাযাব। আৰু মই ডেছক্ৰিপশ্যনত ৰিঅপটিক্স পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী লিংক দি দিম, তাতে তোমালোকে পাবা আৰু লিংকত গৈ পেলাই ভিডিঅ'কেইটা চাই ৰিঅপটিক্স পাৰ্ট ফ'ৰত আহিবা। বাৰু যি কি নহওক, একেধৰণে আজিও আৰম্ভ কৰিছো এটা কোটছ দি, হোৱেন ওৱান ড'ৰ অফ হেপিনেছ ক্লোজেছ এটা ড'ৰ অপেনছ, বাট অফেন উই লুক চ' লং এটা ক্লোজ ড'ৰ ডেট উই ডু নট চি দ্য ওৱান হুইচ হেজ বিন অপেন ফৰ আছ। আচলতে আমি জীৱনৰ সুখ আৰু দুখ এটা মুদ্ৰাৰ ইপিঠি সিপিঠি, যদি সুখৰ এখন দুৱাৰ বন্ধ হৈছে আন এখন দুৱাৰ খোল খাইছে। কিন্তু আমি মানুহবোৰ এনেকুৱা, আমি মানুহবোৰ এনেকুৱা যে আমি সদায় বন্ধ হোৱা দৰ্জাখনৰ ফালেহে চাই থাকো, আমি কেতিয়াও সেই খোল খোৱা দৰ্জাখনৰ ফালে গুৰুত্ব নিদিওঁ। আমাৰ জীৱনটো তেনেকুৱা, আমি কিবা এটা পাৰা নাই সেইটোৰ ওপৰত বেছি গুৰুত্ব দিওঁ, বাট আমি কি কি শিকিলো বা সেইটো কিয় পৰা নাই তাৰ ওপৰত আমি গুৰুত্ব নিদিওঁ, আমাৰ কাৰণে আন এখন দৰ্জা খোল খাই আছে। গতিকে জীৱনটো তেনেকুৱা, যদি তুমি আজি কিবা এটা কষ্ট কৰিছা তাৰ ফলাফল পোৱা নাই, তেতিয়া হতাশ নহবা, কাৰণ হয়তো সেই কষ্টখিনি তোমাৰ ভৱিষ্যতে বেলেগ এটা কামত কাম দিব। গতিকে কষ্ট কেতিয়াও অথলে নাযায়, চ' এই সপোন লৈ যাতে তোমালোকৰ কষ্টবিলাক অথলে নাযায়, জীৱনটো সুন্দৰ হওক, তাকেই চিন্তা কৰি আৰম্ভ কৰিছো ৰিঅপটিক্স পাৰ্ট ফ'ৰ। আজি পাৰ্ট ফ'ৰ প্ৰথমতে আমি পঢ়িম লিনিয়াৰ মেগনিফিকেশ্যন। লিনিয়াৰ মেগনিফিকেশ্যন, হোৱাট ইজ একচুৱেলি লিনিয়াৰ মেগনিফিকেশ্যন? দ্য ৰেচিঅ' অফ হাইট অফ দ্য ইমেজ টু ডেট অবজেক্ট ইজ কল্ড দ্য লিনিয়াৰ অৰ ট্ৰান্সভাৰ্চ মেগনিফিকেশ্যন or just magnification and is denoted by m. It is just a formula, mono rakhibologia formula. The ratio of height of the image, the ratio of the height of the image, main point to is a height of the image and the ratio of the that of the object, objector, object aru image or height or jodi ami ratio lo তাক কি বুলি কৈছে লিনিয়াৰ মেগনিফিকেশ্যন। সিম্পল ডেফিনেশ্যন, সাম ডেফিনেশ্যন আমাৰ ককা আজু ককা মামা কোনোবাই কৈ থৈ গৈছে যে দেটছ দ্য ডেফিনেশ্যন, আমিও ডেফিনেশ্যনটো পঢ়িছো আৰু আমি গম পাইছো। তাৰ যদি আমি ৰেচিঅ' লওঁ তেতিয়াহ'লে মেগনিফাই কিমান হৈছে আমি গম পাম, অবভিয়াছলি ন, যে কোনোবা এটা অবজেক্ট দুই চেণ্টিমিটাৰ আছে আৰু ইমেজটো হৈছে পাঁচ চেণ্টিমিটাৰ, সিহঁতৰ ৰেচিঅ' ল'লেহে গম পাম ন কিমান ডিফাৰেঞ্চত আছে, কিমান ডাঙৰ হৈছে। মেগনিফাই হোৱা মানে ডাঙৰ হোৱা, তোমালোকে মেগনিফিকেশ্যন শব্দ ইংলিছৰ অসমীয়া শব্দটো অৰ্থ জানা, ইট এম দি ডিভাইডেড কৰে হাইট অফ দ্য ইমেজ এণ্ড হাইট অফ দ্য অবজেক্ট। এতিয়া লিনিয়াৰ মেগনিফিকেশ্যন বুলি কওঁতে বহুত ডাঙৰ নহয়, কিন্তু লিনিয়াৰ মেগনিফিকেশ্যন আমি আগত যি তিনিটা ইকুৱেশ্যন চল্ভ কৰিলোঁ, যি তিনিটা ইকুৱেশ্যন আমাক দিয়া আছিল সেই ইকুৱেশ্যনকেইটা আমি চল্ভ কৰিলোঁ, সেই ইকুৱেশ্যনকেইটাৰ থ্ৰ' দি আমি এই বস্তুকেইটা জানিবলৈ পাম। সেই লিনিয়াৰ মেগনিফিকেশ্যন প্ৰতিটো আমি আগতে কনকেভৰ কাৰণে ৰিয়েল ইমেজ কনভেক্সৰ কাৰণে পঢ়িছোঁ, তো তাত লিনিয়াৰ মেগনিফিকেশ্যন কেনেকৈ হৈছে আমি সেই বিষয়ে এতিয়া জানিব পাৰিম। গতিকে আমি সেই পইণ্টলৈ উভতি যাওঁ। টু লিনিয়াৰ মেগনিফিকেশ্যন অফ কনকেভ মিৰৰ, টু লিনিয়াৰ মেগনিফিকেশ্যন কনকেভ মিৰৰ কাৰণে আমি চাম যে লিনিয়াৰ মেগনিফিকেশ্যন কি আছে। চোৱা, কনকেভ মিৰৰ দুটা ডায়েগ্ৰাম আছে, মই ইয়াত দেখুৱাই দিছো। ইয়াত ডায়েগ্ৰাম নাম্বাৰ ওৱানত তোমালোকে দেখিবলৈ পাইছা ৰিয়েল ইমেজ ফৰ্মেশ্যন আছে, আৰু ডায়েগ্ৰাম নাম্বাৰ টুত তোমালোকে দেখিবলৈ পাইছা, এইটো এ ডায়েগ্ৰাম নাম্বাৰ টুত দেখিবলৈ পাইছা তোমালোকে বি, য'ত ভাৰ্চুৱেল ইমেজ ফৰ্ম কৰিছে। ইয়াত ৰিয়েল বা ভাৰ্চুৱেল এই দুইটা কথাই আছে, কাৰণ দুইটাৰ কাৰণে লিনিয়াৰ মেগনিফিকেশ্যন একে হয়, গতিকে মই বেলেগ বেলেগকৈ নুলিয়াওঁ, এটাই উলিয়াম আৰু দুইটাৰ কাৰণে বস্তুটো একেই হয়। তো আমি লিনিয়াৰ মেগনিফিকেশ্যন আমি কিহৰ ৰেচিঅ' চাব লাগিব, আমি হাইট অফ দ্য অবজেক্ট, এতিয়া ইয়াৰ হাইটটো কোনটো, এই এ বিয়ে কি বুজাই আছে, ইয়াৰ হাইট বুজাই আছে, আৰু এ ডেছ বি ডেছে কি বুজাই আছে, ইয়াৰ ইমেজৰ হাইট বুজাইছে। তো এইখিনি হৈছে ইমেজ হাইট, এইখিনি হৈছে অবজেক্ট হাইট, কাৰণ এইটো কি বুলি কোৱা হয়, অবজেক্ট বুলি কোৱা হয়, এইটো কি কয়, এইটোক কোৱা হয় ইমেজ। চ' এগেইন আমি ট্ৰায়েংগলটো লৈ লওঁ, ট্ৰায়েংগল আমি ট্ৰায়েংগল এটা ল'ব লাগিব, কাৰণ ট্ৰায়েংগল নল'লে আমি কি হ'ব, আমি ইমেজ হাইট নাপাম। তো ট্ৰায়েংগল
এটা আমি এটো ললো। সো এটা যদি আমি চাও, আমি এই দুটা ট্রায়াঙ্গলৰ পৰা আমি কি লিখিব পাৰো, আমি লিখিব পাৰো এ ডেজ বি ডেজ বাই এ বি ইকুৱেল বি ডেজ পি বাই বিপি, আমি এইটো লিখিব পাৰো, অবভিয়াছলি পাৰো। এতিয়া আমাৰ এ ডেজ সৰি এ ডেজ বি ডেজে আমাৰ কি বুজাই আছে, হাইট বুজাইছে। হাইট আমি এ হাইটটো কি বুলি ৰিপ্ৰেজেণ্ট কৰিম, এইচ ওৱান, আৰু এ হাইটটো কি বুলি ৰিপ্ৰেজেণ্ট কৰিম, এইচ টু বুলি ৰিপ্ৰেজেণ্ট কৰিম, এইচ টু। অ'কে, এইচ টু মানে আমাৰ যিটো ইমেজৰ হাইট সেইটো আমি এইচ টু দি কৰিম। অ'কে, চোৱা এ ডেজ বি ডেজৰ হাইট এইচ টু বুলি ক'লো, এইটো কি হ'ব, নিগেটিভ হ'ব, কাৰণ আমি জানিছিলো, কাৰণ এইটো আমাৰ আছিলে পজিটিভ নিগেটিভ পজিটিভ নিগেটিভ, আমি আমাৰ লটো শিকি থোৱা আছে। এতিয়া এ বি, এ বি মই এইচ ওৱান বুলি ক'ম, দিছ ইজ পজিটিভ, ঠিক আছে। বি ডেজ পি, বি ডেজ পি অবভিয়াছলি মাইনাছ কি আছিলে, ভি, আৰু বি পি আছিলে মাইনাছ ইউ, কাৰণ অবভিয়াছলি এফালে আছে, পলৰ পৰা এফালে আছে, গতিকে নিগেটিভ আহিব। গতিকে আমি যদি এতিয়া ইয়াক পুট কৰোঁ, এ ডেজ বি ডেজৰ জেগাত আমি, এ ডেজৰ বি ডেজৰ জেগাত আমি পুট কৰিম, এইচ টু নিগেটিভ আহিব, গতিকে মাইনাছ এইচ টু প্লাছ এইচ ওৱান, কাৰণ এ বি জেগাত কি আছে, পজিটিভ হয়, বি ডেজ পি জেগাত কি আছে, মাইনাছ ভি মাইনাছ ইউ, চ' মাইনাছ মাইনাছ কেনচেল, এইচ টু বাই এইচ ওৱান মাইনাছ এটা আগত থাকিব, ভি বাই ইউ, গতিকে মই যদি লিখো এইচ টু বাই এইচ ওৱান ভি বাই ইউ মাইনাছ এটা আহিব। তো এইটো হৈছে কনকেভৰ কাৰণে লিনিয়াৰ মেগনিফিকেশ্যন ফৰ্মুলা, এইটো হৈছে কনকেভ মিৰৰ কাৰণে লিনিয়াৰ মেগনিফিকেশ্যন ফৰ্মুলা। ইয়াক দিনত কি বুলি কয়, লিনিয়াৰ মেগনিফিকেশ্যন, আমি ইকুৱেল এম বুলিও লিখিব পাৰোঁ, কাৰণ লিনিয়াৰ মেগনিফিকেশ্যন এম দি কৰে। এতিয়া আমি এনেকুৱা কৈছোঁ যে আমি এইটো ফৰ্মুলা কিয় নিছোঁ, কাৰণ কেতিয়াবা হাইটটো দিয়া নাথাকিব, তেতিয়া আমি ইমেজ ডিষ্টেঞ্চ আৰু অবজেক্ট ডিষ্টেঞ্চ, এইটো ইমেজ ডিষ্টেঞ্চ, এইটো অবজেক্ট ডিষ্টেঞ্চ, এই ইমেজ আৰু অবজেক্ট ডিষ্টেঞ্চৰ ৰেচিঅ' লৈ পেলাই আমি হাইটৰ ৰেচিঅ'টো আমি উলিয়াব পাৰিম। গতিকে এইটো কাৰণে আমাৰ ফৰ্মুলাটো তেনেকুৱালৈ লৈ যোৱা হৈছে। গতিকে লিনিয়াৰ মেগনিফিকেশ্যন কনকেভ মিৰৰ ইমানখিনিয়ে আছিলে। চ' মই ভাবিছোঁ বুজি পাইছা। তো ইয়াতো তুমি তেনেকৈ এ বি পি, এ ডেজ বি ডেজ পি ল'ব পাৰিবা, দেখিবা একেটাই ফৰ্মুলা ওলাব, গতিকে ইয়াৰ কাৰণে এক্সট্ৰাকৈ কৰা নাই, ফৰ্মুলা একেটাই আছে, একেখিনি বস্তুৱে। ইয়াত দেখিছা এ ডেজ বি ডেজ পজিটিভ আছে, ইয়াত এ বি পজিটিভ আছিলে, কিন্তু ইয়াত ভি নিগেটিভ আছিলে। মই যদি ইয়াত চোৱা এ বি পি এন এ ডেজ বি ডেজ পি লওঁ, ইয়াত এইটোৰ কাৰণে কি হ'ব, অকণমান কৈ দিছোঁ মই, একে ইয়াত এইচ টু পজিটিভে আহিব, এইচ ওৱান পজিটিভ আহিব, আৰু ইয়াত ভি পজিটিভ, ইউ নিগেটিভ। অবভিয়াছলি অথৰ নিচিনা যদি মই এইচ টু বাই এইচ ওৱান কৰোঁ, তেতিয়াহ'লে মাইনাছ ভি বাই ইউ আহিব, কণ্ডিশ্যন এইটোৰ কাৰণে কণ্ডিশ্যন চেম আহিব, কাৰণ মাইনাছ ভি বাই ইউ। গতিকে দেখিছা ফৰ্মুলা দুইটাই চেম, দুইটাই দেখিছা ফৰ্মুলা চেম, গতিকে মই এটাই কৰি দিছোঁ, তথাপিও এইখিনি অকণমান দেখুৱাই দিলোঁ, গতিকে মই তোমালোকক এইটোৱে দেখুৱালোঁ, ঠিক আছে। তো আমি যাওঁ এতিয়া কনভেক্স মিৰৰ, এগেইন কনভেক্স মিৰৰ ক্ষেত্ৰতো একেটাই, গোটেই বস্তুখিনি একেই হয়, খালি আমি লিনিয়াৰ মেগনিফিকেশ্যন কৰিব লাগে। তো আমি ইয়াতো ট্ৰায়াংগল লওঁ, ট্ৰায়াংগল আমি কি লৈছিলোঁ, এ ডেজ বি ডেজ পি ইকুইভেলেণ্ট টু ট্ৰায়াংগল এ, ট্ৰায়াংগল ট্ৰায়াংগল এ বি পি, তো ইহঁতৰ যদি ৰেচিঅ' লওঁ তেতিয়াহ'লে আমাৰ কি ওলাব, এ ডেজ বি ডেজ বাই এ বি ইকুৱেল পি পি বি ডেজ বাই বি পি। এতিয়া এ ডেজ বি ডেজ মানে এইটো যদি মই হাইট এইচ, এইটো হাইট এ ডেজ বি ডেজৰ হাইট, এইটো এইচ ওৱান আৰু এইখিনিৰ হাইটটো মই এইচ টু বুলি লৈছোঁ, গতিকে মই কি লিখিম, দুইটা পজিটিভ হৈ আছে, তো এইচ টু বাই এইচ ওৱান, কাৰণ ওপৰলৈ আছে পজিটিভ হৈছে। পি বি ডেজ মানে কি হয়, ভি হয়, ভি পজিটিভ, আৰু ইউ কি হয়, ইউ আমাৰ নিগেটিভ, গতিকে আমাৰ ফৰ্মুলাটো কি আহি গ'ল, এইচ টু বাই এইচ ওৱান মাইনাছ ভি বাই ইউ। এতিয়া এটা কথা দেখিলানে, মই এইকেইটা চিম্পলি কৈছোঁ দেই, কাৰণ এইটো পজিটিভ হৈছে হাইট, কাৰণ ওপৰলৈ আছে, এইটো হাইট পজিটিভ, কাৰণ ওপৰলৈ আছে,
এটো হাইট এফালে ইমেজেশন এফালে আছে গতিকে পজিটিভ হৈছে এটো এফালে আছে গতিকে এটো নেগেটিভ হৈছে গতিকে সিমলি এডিস বিডিস ক্রিয়েট হছো যে কেনেকে কি হয় বা এই আমি ইয়াৰ পৰা কেনেকে উলিয়াব পাৰো কেনেকে কৰিব পাৰো সো এটা কথা বুজি পালো কনকেভ হক কনভেক্স হক দুইটাৰ কানে লিনিয়ার ম্যাগনিফিকেশন ফর্মুলা সেম ওকে তো আমি আমাৰ নেক্সট পেজত যাও আমি নেক্সট পেজৰ পঢ়ো কি আছে লিনিয়ার ম্যাগনিফিকেশন ইন টার্মস অফ ইউএনএফ আমি লিনিয়ার ম্যাগনিফিকেশন ফর্মুলা পাই আহিলো এতিয়া আমি সেইকেইটা কিহত পাইছো ভি এন ইউত পাইছো ইন টার্মস অফ আমি কি বুলি পাইছিলো এইচ টু বাই এইচ ওয়ান ইকুয়াল মাইনাস ভি বাই ইউ যদি আমি সেই ফর্মটুক আমি ইউএনএফ লে লৈ যাওঁ তেতিয়াহলে আমি কেনেকে লৈ যাম আমি লিনিয়ার ম্যাগনিফিকেশন ইউএনএফত কেনেকে লিখিম আমি জানো এটা ফর্মুলা কি জানো ওয়ান বাই ইউ প্লাস ওয়ান বাই ভি ইকুয়াল ওয়ান বাই এফ আমি যদি বোথ সাইড ইউ দি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহলে আহিব ইউ বাই ভি ইউ বাই এফ আমি বোথ সাইড মাল্টিপ্লাই কৰিছো বোথ সাইড মাল্টিপ্লাই কৰিছো মাল্টিপ্লাইং বাই ইউ আৰু যদি মই এতিয়া এটা কাম কৰোঁ যে মই ওয়ান মাইনাস ইউ বাই এফ কৰোঁ আৰু এফালে মাইনাস ইউ বাই ভি কৰি দিওঁ এফালে এফ এল চি এম লওঁ ওপৰত আহি গ'ল এফ মাইনাস ইউ এফালে আহি গ'ল মাইনাস ইউ বাই ভি এতিয়া মই যদি এইটোকে অকণমান উল্টাকে লিখি দিওঁ মই উল্টাকে যদি লিখোঁ তেতিয়াহ'লে মাইনাস ভি বাই ইউ এফ টো ওপৰলৈ গ'ল টু এফ মাইনাস ইউ একচুৱেলি দিছ ইজ দ্য ফৰ্ম আমি এইটোকে লিনিয়াৰ মেগনিফিকেশ্যন ফৰ্মুলাটোকে আমি কলৈ লৈ আহিলোঁ আমি এফ এন টাৰ্মলৈ লৈ আহিলোঁ কাৰণ ইটছ ইকুৱেল টু হোৱাট লিনিয়াৰ মেগনিফিকেশ্যন এম টু আমি কিহৰ টাৰ্মলৈ লৈ আহিলোঁ এফ আৰু ইউ টাৰ্মলৈ লৈ আহিলোঁ চেম এজ ভি এফৰ কাৰণে যদি আমি চাব যাওঁ তেতিয়াহ'লে আমি ভি এন এফৰ কাৰণে চাব গ'লে আমি কি কৰিব লাগিব চেম ফৰ্মুলা আমি যদি ওৱান বাই ইউ প্লাছ ওৱান বাই ভি ইকুৱেল ওৱান বাই এফ এতিয়া আমি অথনি ইউ এন এফৰ কাৰণে নিবৰ কাৰণে আমি কি কৰিলোঁ ভি ডি এতিয়া আমি ভি ডি মাল্টিপ্লাই কৰিলোঁ ভি বাই ইউ প্লাছ ওৱান ডিভাইডেড বাই ভি বাই এফ মাল্টিপ্লাই কৰিলোঁ কি দি বুথ চাইড বাই ভি মাল্টিপ্লাই কৰিছোঁ মাল্টিপ্লাই কৰিলোঁ মাল্টিপ্লাই বুথ চাইড বাই ভি কৰিলোঁ তো এইটো থাকি গ'ল ওৱান মাইনাছ ভি বাই এফ থাকিল এফালে তো এইফালে হৈ গ'ল ভি বাই ইউ এইটো মাইনাছ গুচি গ'ল এফালে তো এফ মাইনাছ ভি ডিভাইডেড বাই এফ মাইনাছ ভি বাই ইউ ইয়াত ফৰ্মুলাটো এইটোৱে থাকিলে এফ মাইনাছ ভি ওপৰত থাকিব কাৰণ এইফালে মাইনাছ ভি বাই ইউ আহি গ'ল দিছ ইজ ইকুৱেল দ্য মেগনিফিকেশ্যন ইট ইজ দ্য ফৰ্ম অফ একচুৱেলি লিনিয়াৰ মেগনিফিকেশ্যন ইন টাৰ্মছ অফ ভি এন এফ অ'কে ইন টাৰ্মছত আমি ভি এন এফত আমি এই কথাটো পালোঁ ঠিক আছে সো মই নেক্সট পইণ্টত যাওঁ অ'কে এটা সাম ডেফিনেশ্যন আমি পঢ়িবলৈ পাম ইয়াত সাম ডেফিনেশ্যন সাম ইউজেছ আমি ইমান স্পেৰিকেল মিৰৰ পঢ়িলোঁ মই তোমালোকৰ একদম ফ্ৰণ্ট পেজত মই এটা ডায়েগ্ৰাম তোমালোকক দেখুৱাইছিলোঁ এইটো এই ডায়েগ্ৰাম দুটাৰ মেইন ৰিজন আছিলে এই ডায়েগ্ৰাম দেখিছা ইয়াত আচলতে ইউজ অফ স্পেৰিকেল মিৰৰ স্পেৰিকেল মিৰৰ কেনেধৰণে ইউজ কৰা হয় গাইড ইউজ কৰা হয় এইটো আমাৰ ছেটেলাইটতো স্পেৰিকেল মিৰৰৰ ইউজ কৰা হয় স্পেৰিকেল শ্বেপ চামথিং ছেটেলাইট ইউজিং ফ্ৰম কালেকশ্যন চামথিং তাতো ইউজ কৰা হয় তো চাম আমি ইউজ অফ স্পেৰিকেল মিৰৰ দেখুৱাইছোঁ যে কেনেধৰণৰ মিৰৰত আমি ইউজ কৰিব কেনেকুৱা ধৰণৰ কামত আমি মিৰৰখন ব্যৱহাৰ কৰিব পাৰোঁ চ' ইয়াত আমি কিছুমান পঢ়িবলৈ পাম তেনেকুৱা ধৰণৰ ইউজ অফ মিৰৰ্ছ এণ্ড চাম ডেফিনেশ্যন আমি এইটো প্ৰথমটো পঢ়িছোঁ স্পেৰিকেল এভাৰেশ্যন দ্য ইনএবিলিটি অফ স্পেৰিকেল মিৰৰ অফ লাৰ্জ এপাৰেচাৰ টু ব্ৰিং অল দ্য ৰেজ ৱাইড বিম অফ লাইট ফলিং ইন টু এ ফ'কাছ এট এ ছিংগল পইণ্ট ইজ কল্ড দ্য স্পেৰিকেল এভাৰেশ্যন মানে এখন ফিল্ডৰ য'তেই নপৰক তাত এটা পইণ্টতে গোটেই ফ'কাছখিনিয়ে কাট হয় গতিকে সেই গোটেই ফ'কাছখিনিকে আমি যিহেতু একেটা পইণ্টতে কাট হয় সেই তাৰ ভেলুটোক আমিও জানো যে যিডাল ৰে প্ৰিন্সিপাল এক্সিষ্টৰ পেনেল আছে সি ফ'কাছৰ মাজেদি যায় আৰু এই ফ'কাছৰ মাজেদি যোৱাৰ কাৰণে চব ৰে যিমান নাযাওক ফ'কাছৰ পইণ্টতে কাট হ'ব গতিকে এভাৰেশ্যন বুলি কয় চ' এতিয়া ফিগাৰত দেখুওৱা নিচিনাকে এইটো ফিগাৰত দেখুৱাইছে গতিকে এইখিনিলৈকে যদি ডেফিনেশ্যন লাগে স্পেৰিকেল এভাৰেশ্যন এইখিনিলৈকে লিখিলেই হ'ব আৰু বিশেষ লিখিব প্ৰয়োজন নাই এইখিনিলৈকে লিখিলেই হ'ল এভাৰেশ্যন এইখিনিলৈকে লিখিলেই হ'ল বাকীখিনি নালাগে আৰু স্পেৰিকেল এভাৰেশ্যন অফ ইন স্পেৰিকেল মিৰৰ গুড গুড হয় বাই ইউজিং স্পেৰিকেল মিৰৰ্ছ ইন স্মল এপাৰেচাৰ স্মল এপাৰেচাৰ ইউজিং কৰিলে এভাৰেশ্যন হয় বাই ইউজিং ষ্টপাৰ শ্ব' এজ কাট অফ দ্য মাৰ্জিনেল ৰেজ কিছুমান ৰেজ মাৰ্জিনেল ৰেজ কাট কৰিবলৈ ব্যৱহাৰ কৰা হয় বাই ইউজিং পেৰাবলিক মিৰৰ্ছ মানে এই যে
কেতিয়াবা ডাঙৰ ডাঙৰ টার্নিং বিলাকত মস্ত মস্ত গ্লাস লগোৱা থাকে, গোল গোল স্পেৰিকেল গ্লাস লগোৱা থাকে তাত। তাত আসলে স্পেৰিকেল এভারেশন হয়, মানে এভারেশন মানে কি আৰু, যি মানে এখন একদম সিম্পল ভাষাত কবলে গলে এখন মিৰৰৰ পৰা সকলো লাইট ফোকাসৰ মাজত যায় তাকে এভারেশন বুলি কয়, একদম সিম্পল। ইউজেস অফ কনকেভ মিৰৰ, কত কত কনকেভ মিৰৰ ইউজ করা হয়, ডক্টর ইউজেস কনকেভ মিৰৰ, ডক্টরে ইউজ করে, তো এইগুলি পড়ি লবা কত কত ইউজ হয়, ইউজ অফ প্যারাবোলিক মিরর, কত কত প্যারাবোলিক মিরর ইউজ হয়, মিলিটারি কামন প্যারাবোলিক মিরর ইউজ হয়, অ্যাস্ট্রোনমিক্যাল টেলিস্কোপল লার্জ অ্যাপারেচার ওভারকামিং স্পেরিকেল এভারেশন, মই এই মাত্র তোমালোকক যোনটো ডায়াগ্রাম দেখুৱাই আহিলো তাত ইউজ হয়, তাত অ্যাপারেচারৰ স্পেরিকেল মিরর ইউজ হয়, কনকেভ মিরর ইউজ টু সেভিং মেকআপ মিরর বিকজ ইটস ফর্ম ম্যাগনিফাইড টু ইরেক্ট ইমেজ দ্য ফেস ইট হোয়েন হেল্ড ক্লোজার টু দ্য ফেস, তো মেকআপ কিটতো থাকে, মেকআপ কিটত মানে গম পাইছানে এই মুখখন চাবলে যে ইউজ করে যে সৰু সৰু গ্লাস কিছুমান থাকে, তো তাতে তো এনেকুৱা ধৰণৰ বহুত ইউজেস আছে, ইউ নো দেট তোমালোকে সবাই জানা, জাস্ট এইকেইটা পঢ়িবা আৰু লিখি থবা, পজ কৰি ভিডিওটো পজ কৰি এই স্ক্রিনশট কিটা মাৰিবা, আৰু মই এখন কিতাপৰ পৰা লৈছো, এখন এছেলৰৰ বুকৰ পৰা লৈছো, মই একদম ফ্রি ফ্রেং, মই সকলো কথা কৈ দিম তোমাক কৰ পৰা কি পঢ়াইছো, তো এখন এছেলৰৰ পৰা লৈছো, ওকে। তো যাও আমাৰ নেক্সট পইণ্টলে, তো আমাৰ এখিনিলৈকে মিৰৰ আমি গোটেইকেইটা পঢ়িলো, মিৰৰ গোটেই কনচেপ্টখিনি ললো, এতিয়া মিৰৰৰ যিহেতু আমি ফৰ্মুলা আমি প্ৰুফ কৰিলো, মিৰৰ কৰিলো, এতিয়া আমি মিৰৰৰ ওপৰত অংক কৰিব লাগিব। এতিয়া আমাৰ ফাৰ্ষ্ট অংকটো আমি এনচিইআৰটি বুকৰ পৰা লৈছো, এন অবজেক্ট ইজ প্লেছড আই 10 cm নাম্বাৰ 2 5 cm ইন ফ্ৰণ্ট অফ এ কনকেভ মিৰৰ অফ ৰেডিয়াছ অফ কাৰ্ভেচাৰ 15 cm, ফাইন দ্য পজিচন নেচাৰ এণ্ড দ্য মেগনিফিকেশ্যন অফ দ্য ইমেজ ইন ইটচ কেছ, প্ৰতিটো কেছৰ কাৰণে আমাক উলিয়াব দিছে। এতিয়া আমাৰ হাতত প্রথমতে এনে ধরনের কোয়েশন দেখিলে আমি কি করো, আমি কি করব লাগে, আমি প্রথম গিভেন কি আছে আমি লিখি লো, প্রথম গিভেন আমাক একদম ইম্পর্টেন্ট পয়েন্ট এটা গিফট করে থাকা আছে যে রেডিয়াস অফ কার্ভেচার দি থাকা আছে আর 15 cm, সো ইয়ার পর আমি এফ টু পাই যাম, এফ মানে আর বাই টু, আমি পাই গলো ইয়াক 7.5 cm। এটা মেন কথা, আমাক মিরর খন কি বুলি দিছে, কি মিরর হয় বুলি কৈছে, মিরর খন কনকেভ মিরর, কনকেভ মিরর কারণে এটা মনত পেলাবা, ইয়াত একো ভাবিব নালাগে, মনত পেল কনকেভ মিরর, কনকেভ মিরর কারণে সকলো ইন ফ্রন্ট অফ হয়েছে, তো আমি কনকেভ মিরর কারণে এটা কথা জানো, তার রেডিয়াস সদায় ইমেজ টু পিছর কথা, কারণ ইমেজ পজিটিভ হব পারে নেগেটিভ হব পারে, হয় ইমেজ রিয়েল ও আছে ভার্চুয়াল, ভার্চুয়াল ইমেজ ফর্ম করলে কনকেভ মিরর কি হয়ে যায় পজিটিভ হয়ে যাব, আর যদি রিয়েল ইমেজ ফর্ম করে নেগেটিভ হব, কিন্তু আর আর যতই না থাকক কনকেভ মিরর আর সদায় নেগেটিভ, আর নেগেটিভ হওয়া মানে অবভিয়াসলি ফোকাসও নেগেটিভ হব, গতিকে আমি লগল লগত মনত পেলাম কলৈ তালৈ, গোটেই ডায়াগ্রামটো আমার মনলে আহি যাব। এতিয়া নাম্বার ওয়ান কেসত, নাম্বার ওয়ান কেসটো দিছে, নাম্বার ওয়ান কেসটো দিছে অবজেক্ট ইজ প্লেস মানে ইউ 10 cm, গতিকে অবভিয়াসলি ইয়াতো কি হব, মাইনাস আহিব, কারণ অবজেক্টটো সদায় মাইনাসত থাকে। এতিয়া উই নো দ্যাট আমি ফর্মুলা জানো, ওয়ান বাই ইউ প্লাস ওয়ান বাই ভি ইকুয়াল ওয়ান বাই এফ, আমার কি লাগে ইমেজ ডিস্টেন্স লাগে, সো ওয়ান বাই ভি এফালে থাকিলে ওয়ান বাই এফ মাইনাস ওয়ান বাই ইউ, এফর ভ্যালু আছে ওয়ান বাই মাইনাস 7.5, মাইনাস ওয়ান বাই ইউ মানে হচ্ছে মাইনাস 10, তো মাইনাস ওয়ান বাই 7.5 প্লাস ওয়ান বাই 10, তো যদি আমি ইয়া ক্যালকুলেট করো এটা 7.5, ওকে, তো আফটার ক্যালকুলেশন উই গেট ওয়ান বাই ভি ইকুয়াল মাইনাস ওয়ান বাই 30, তোমাক ক্যালকুলেশনটো কৰিছো, তোমালোকে এখিনি কৰি চাবা, গতিকে ক্যালকুলেশন কৰি থোৱাৰ কাৰণে মই সহজতে কৰিছো, কাৰণ মই টাইমটো অলপ বচাই দিছো, সো তোমালোকে কৰিবা আৰু লিখিব লাগিব ইয়াত সেন্টিমিটাৰ, কাৰণ আমি কতো সলনি কৰিব লগা হোৱা নাই, কাৰণ সকলো টার্ম সেন্টিমিটাৰতে আছে, সো ভি ইকুয়াল মাইনাস 30 cm, এটা ভি ইকুয়াল মাইনাস 30 cm পোৱাৰ লগে লগে ভি নেগেটিভ কেতিয়া হয়, ভি নেগেটিভ কেতিয়া হয় চোৱা, আমাৰ এটা আছিল এফালে আছিলে ইয়াৰ ফ্ৰণ্টত হয়, ইয়াৰ ফ্ৰণ্টত হোৱাৰ লগে লগে কি হ'ব, ইয়াৰ ফ্ৰণ্টত ইমেজ আচ্ছা ভি নেগেটিভ কেতিয়া হয়, ভি নেগেটিভ যেতিয়া ইয়াৰ ফ্ৰণ্টত থাকে, ঠিক আছে, ইয়াৰ যেতিয়া বেক চাইডে হ'ব মানে ভাৰ্চুৱেল ইমেজ ফৰ্ম কৰিলে তেতিয়া কি হ'ব, ভি পজিটিভ হ'ব। এতিয়া তুমি এটা কথা গম পাবলা যে ভি নেগেটিভ হোৱা মানে কনকেভ মিৰৰত কি হ'ব, ৰিয়েল ইমেজ ফৰ্ম কৰিব, কাৰণ ইন ফ্ৰণ্ট, যদি ভি পজিটিভ হয় তেতিয়াহলে কি কৰিব, ভাৰ্চুৱেল ইমেজ, আমি গম পাই গলো যে পজিচনটো ক'ত হ'ব, পজিচনটো হ'ব এইটো এইটো পইণ্ট 10 cm কাৰণে পজিচন ক'ত হ'ব, যে ইন ফ্ৰণ্ট অফ
ইন ফ্রন্ট অফ দ্য মিরর, মিররৰ ফ্রন্ট সাইডে, কারণ ব্যাক সাইডে তো ফ্রন্ট সাইডে হব। নেচার কি হব, নেচার তো আহি আছো কি করব, রিয়েল ইমেজ ফর্ম করব, নেচার তো মানে কি হব, রিয়েল হব, নেচার ইজ রিয়েল। ম্যাগনিফিকেশন অফ দ্য ইমেজ ইন ইটস কেস, ম্যাগনিফিকেশন অবভিয়াসলি আমি ম্যাগনিফিকেশনের ফর্মুলা জানো, এফ ইকুয়াল মাইনাস ভি বাই ইউ, মাইনাস ফর্মুলা, কিন্তু মাইনাস ফর্মুলা। এটা ইয়াত ভি মাইনাস থার্টি আছে, মাইনাস থার্টি লিখা, ইউ কিমান আছে, মাইনাস টেন আছে, তো আহি গেল মাইনাস থ্রি, মাইনাস থ্রি। রেশিও, রেশিও হওয়ার কারণে ইয়াত সেন্টিমিটার আর ইয়াত সেন্টিমিটার আছে, সেন্টিমিটার সেন্টিমিটার, এটা সেন্টিমিটার, এটা সেন্টিমিটার কাট হয়ে গেল, আমার অ্যান্সারটা পাই গেল। সো তোমালকে বুঝি পালা, তোমালকে মই 10 সেন্টিমিটার কারণে একটা অঙ্ক দেখাই দিল, কেনেকে আমি পজিশন বলি কলে কেনেকে বুঝব পাৰিম, নেচার বলি কলে কেনেকে বুঝব পাৰিম, ম্যাগনিফিকেশন আমি উলিয়ালো, পজিশন তো কি, ইন ফ্রন্ট অফ দ্য মিরর, আমি ভাবি থাকিব না লাগে, ইন ফ্রন্ট অফ দ্য মিরর, কারণ নেগেটিভ আছে, কারণ কনকেভ কারণে দুটা কেসে, এটা কেস রিয়েল, এটা কেস ভার্চুয়াল, রিয়েল হওয়ার লগে লগে ইন ফ্রন্ট অফ দ্য মিরর হব, আর ভার্চুয়াল হওয়ার লগে লগে ব্যাক সাইডে যাব, ব্যাক সাইডে গেলে পজিটিভ আহিব, গতি পজিটিভ হওয়ার লগে লগে পজিশন আমি গম পাই গেল, সব গম পাই গেল। আগতে আমি ক্লাস টেন পজিশন নেচার লো ভাবি থাকবে, কিন্তু কি হব, মুখস্থ কর, অঙ্ক কিন্তু আমার মুখস্থ হয়ে যায়, কিন্তু ইয়াত তুমি যেমন হাজারটা অঙ্ক নকর কেউ মুখস্থ করব না লাগে, এটা মিন্ময় স্যার গ্যারান্টি, মিন্ময় স্যার কৈছে ইয়াত মুখস্থ করব না লাগে, তোমালকে যি পয়সা সিধা সিধি পয়সা, আর যি করবা সিধা সিধি করবা, আর এটা 5 সেন্টিমিটার কোনে করব, কোনে করব, কোনে করব, কার হোমওয়ার্ক, তোমালোকর হোমওয়ার্ক, এইটো অঙ্ক করা। মই অ্যান্সারটো দি দিছো, ভি ইকুয়াল প্লাস 15 সেন্টিমিটার ওলাব, প্লাস 15 সেন্টিমিটার ওলাব, আর ম্যাগনিফিকেশন ওলাব তোমালোকর পজিটিভ 3। সো তোমালোকে প্র্যাকটিস কোনে করব লাগিব, তোমালোকে প্র্যাকটিস করব লাগিব, ওকে। আমি নেক্সট পয়েন্টত যাও, নেক্সট পয়েন্টত যাও, নেক্সট পয়েন্টর ভিডিওত যাও, আমি নেক্সট পয়েন্টর প্রবলেমত যাও। If you see that a parked car, you glance in the rear view mirror r equal 2 meter and notice jogger approaching. If the jogger is running at a speed 5 meter per second, how fast the image of the jogger moving when the jogger is 39 meter, 29 meter, 90 meter, 9 meter away? মানে ইয়াত চাৰিটা কোৱেশ্যন সুধিছে যে ৰানিং কৰি থকা মানুহজন 5 মিটাৰ পাৰ ছেকেণ্ডত আহি আছে, যদি এখন গাড়ীত বহি থকা মানুহ এজনৰ যাৰ ৰিয়াৰ মিৰৰখনৰ ৰেডিয়াছ অফ কাৰ্ভেচাৰ 2 মিটাৰ, তেতিয়াহলে তেওঁ কিমান দেখিব যদি মানুহজন 39 মিটাৰ 29 মিটাৰ আগত থাকে। সো মই ইয়াত এটা বস্তু ট্ৰাই কৰিম, ড্র কৰিব ট্ৰাই কৰিম, তো মই প্ৰথম এনেকে দিলো, জাস্ট মই সিম্প্লিফিকেশন দেখুৱাইছো ইয়াত, তো মোক গিভেন কি দি থোৱা আছে, মই লিখিলো আর ইকুয়াল প্লাস 2 মিটাৰ লিখিম, কাৰণ আমি ৰিয়াৰ ভিউ জানো, গাড়ীৰ ৰিয়াৰ ভিউ সদায় কনভেক্স হয়, কনভেক্সত আর পজিটিভ, এফ পজিটিভ, আর ভি পজিটিভ, এন্ড ইউ নেগেটিভ, আমি কেটা জানো, গতি এফ কি হয়ে যাব, প্লাস 2 ডিভাইডেড বাই 2 হয়ে গেল কি, প্লাস 1 মিটার হল। এটা আমাক কি কছে, প্রথম এ কোয়েশনটার কারণে কি কছে, যে 39 মিটার আঁতৰত আছে, 39 মিটার অবজেক্ট আছে, ঠিক আছে, আমি এটা 39 মিটার ধরল, গতি আমি ফর্মুলা জানো, 1 বাই ইউ প্লাস 1 বাই ভি ইকুয়াল 1 বাই এফ, সো আমি কৰি দিলো 1 বাই ইউ, 1 বাই ইউ জায়গাত আমি যেহেতু এটো হব মাইনাস, হব মাইনাস 39 প্লাস 1 বাই ভি, 1 বাই এফ আছে, গতি 1 বাই 1 হয়ে গেল, গতি এটা হয়ে গেল 1, 1 বাই ভি আসলে তো 1, এফলে প্লাস আহিলে 1 বাই 39, 1 বাই 39 তো ওপরে গেল 40 বাই 39, 39 1 বাই ভি, 1 বাই ভি হয়েছে, গতি ভি যদি আমি ভি টুলে উল্টাই দিলে আমার কি হয়ে যাব, 39 বাই 40, কারণ এফালে আমি ভি টু উপরে নিছো, গতি এফালে 39 টু উপরে দি দিলে, উপরে দি দিব লাগিব। সো আমি এটো ভি ফর্মুলা পাই গেল। এটা কি কৈছে, জগিং কৰি থকা মানুহজন কি হৈছে, 5 মিটাৰ পাৰ ছেকেণ্ডত আগবাঢ়ি আছে, গতি এফালে 5 সেন্টিমিটাৰ আগবাঢ়ি যোৱা মানে অবজেক্ট ডিষ্টেন্সো আগবাঢ়ি গল, গতিকে অবজেক্ট ডিষ্টেন্স 39 ৰ পৰা এতিয়া কিমান হ'ব, 5 গুচি গলে কিমান হৈ যাব, 34, কাৰণ অবজেক্টটো কাৰ ফালে আহি আছে, মিৰৰখনৰ ফালে আহি আছে, দিস দ্য ভেলোসিটি অফ 5 মিটাৰ পাৰ ছেকেণ্ড, সো ছেকেণ্ডত 5 মিটাৰ, গতিকে আমি আমাৰ ইয়াত ভেলোসিটি কেলকুলেট কৰিব নালাগে, আৱাৰ কেলকুলেট কৰিব, 5 মিটাৰ আগবাঢ়ি আছে, গতিকে আগতে 39 মিটাৰ আছিল, গতিকে 5 মিটাৰ আগবাঢ়িলে কিমান হৈ যাব, 34, গতিকে এবাৰ মই যদি অবজেক্ট ডিষ্টেন্সটো চাওঁ, এইটো হৈছে ভেলোসিটি দেই, এইটো ইমেজ নহয়, এইটো ভেলোসিটি, এবাৰ অবজেক্ট ডিষ্টেন্সটো কিমান হ'ব, মাইনাস 34,
আৰু এতিয়া আমাৰ এফ সেম থাকিব, খালি আমি আকৌ অংকটো কৰিম ওৱান বাই ইউ প্লাছ ওৱান বাই ভি, এবাৰ ভি ডেচ বুলি কৈছো কাৰণ আগবাঢ়ি আহিছে ওৱান বাই এফ, গতিকে এবাৰ ওৱান বাই ইউ জেগাত আমি ওৱান মাইনাছ থাৰ্টি ফ'ৰ প্লাছ ওৱান বাই ভি ডেচ, আমি ভি ডেচ ওৱান বাই এফ মানে ওৱান বাই ওৱান ইকুৱেল ওৱান, গতিকে থাৰ্টি ফ'ৰ সিফালে গ'ল আমি ভি ডেচৰ ভেলু পাই যাম, ভি ডেচৰ ভেলু কিমান পাম, থাৰ্টি ফ'ৰ বাই থাৰ্টি ফাইভ, সেম প্ৰচেছ কৰিছো। এতিয়া আমাক সুধিছে ন যে ইমেজটো কিমান ফাষ্ট যাব, গতিকে ইমেজটো ইমেজৰ ফাষ্ট থাৰ্টি নাইন চেণ্টিমিটাৰ কাৰণে আমি থাৰ্টি নাইন মিটাৰ কাৰণে এটা ইমেজ ডিষ্টেঞ্চ পালো আৰু পাঁচ মিটাৰ আগবাঢ়ি আহোঁতে এটা ইমেজ ডিষ্টেঞ্চ পালো। এতিয়া আমি যদি ভি মাইনাছ ভি ডেচ কৰো, ভি মাইনাছ ভি ডেচ কৰিলে আমাৰ থাৰ্টি নাইন বাই ফৰ্টি, থাৰ্টি নাইন বাই ফৰ্টি মাইনাছ থাৰ্টি ফ'ৰ বাই থাৰ্টি ফাইভ, যদি আমি এইটো কেলকুলেশ্যন কৰোঁ আমাৰ ৰিজাল্টেণ্টটো আহিব ওৱান বাই টু এইটি মিটাৰ, ওৱান বাই টু এইটি মিটাৰ মানে ইমান ইমান মিটাৰ পাৰ ছেকেণ্ড, এইটোৱে হ'ব ইমেজ দিছে মাইনাছ কৰি পেলাই ইমান মিটাৰ পাৰ ছেকেণ্ডত কি হ'ব ইমেজটো আগবাঢ়ি আহিব ওৱান বাই টু এইটি মিটাৰ পাৰ ছেকেণ্ডত। এতিয়া মই এইটো অকল থাৰ্টি নাইন মিটাৰ কাৰণে কৰি দিছো, তোমালোকে কৰিবা টুৱেণ্টি নাইন মিটাৰ, তোমালোকে কৰিবা নাইনটিন মিটাৰ, তোমালোকে কৰিবা নাইন মিটাৰ, চবৰ কাৰণে তোমালোকে কৰিবা। মানে কি হৈ গ'ল, মই প্ৰথম থাৰ্টি নাইন মিটাৰ কাৰণে ইমেজটো উলিয়ালো, এইটোৰ কাৰণে ইমেজটো উলিয়ালো, যিহেতু ইটো ইমেজৰ পৰা সিটো ইমেজ ডিষ্টেঞ্চ মাইনাছ কৰি দিলো, তেতিয়াহ'লে কিমান স্পীডত আহিছে আমি গম পাই গ'লো, কাৰণ ডিষ্টেঞ্চে, কাৰণ গোটেইটো ছেকেণ্ডতে আছে, কাৰণ গোটেই ঘটনাটো ছেকেণ্ডত ঘটি আছে, গতিকে ডিষ্টেঞ্চটো গম পাই যোৱাৰ লগে লগে ছেকেণ্ড গম পাই যাওঁ। এতিয়া মই ক'লো যে মই ওৱান আৱাৰত ষাঠি কিলোমিটাৰ যাব লাগে, ওৱান আৱাৰ ছিক্সটি কিলোমিটাৰ, মই ষাঠি কিলোমিটাৰ পাৰি আৱাৰ স্পীডত যাব লাগে, মোৰ ঘৰৰ পৰা সেই স্থানটো হ'লে ষাঠি কিলোমিটাৰ, গতিকে মোক এক ঘণ্টাই লাগিব, চিম্পল কথা, গতিকে ডিষ্টেঞ্চটো ষাঠি কিলোমিটাৰ হোৱাৰ লগে লগে এক ঘণ্টাত সেই ষাঠি কিলোমিটাৰ লাগিলে আৰু এক ঘণ্টাই লাগিলে, চ' ইয়াতো একে, যদি ডিষ্টেঞ্চটো পাইছো পাৰ ছেকেণ্ডত গৈছে, গতিকে ওৱান বাই টু এইটি মিটাৰ পাৰ ছেকেণ্ড স্পীডত ইমেজটো আহিব। এতিয়া মই থাৰ্টি নাইন মিটাৰ কাৰণে কৰিছো, বাকী টুৱেণ্টি নাইন মিটাৰ, নাইনটিন মিটাৰ, নাইন মিটাৰ তোমালোকে কৰিব লাগিব, একদম ইজি, দেখিছানে, প্ৰথম থাৰ্টি নাইন, তাৰপিছতে পাঁচ গ'ল, তাৰপিছতে পাঁচৰ পাঁচটোৰ কাৰণে কৰিলো, পাঁচ মিটাৰটো আগুৱাই আহিলে, এতিয়া টুৱেণ্টি নাইন মিটাৰ ৰাখিলে, পাঁচ মিটাৰ আগুৱাই আহিলে কিমান হৈ যাব, টুৱেণ্টি ফ'ৰ হৈ যাব, ঊনৈছৰ কাৰণে আহিলে ফৰ্টিন মিটাৰ হৈ যাব, চব বাকী চব একে, খালি ভি মাইনাছ ভি মাইনাছ ভি মাইনাছ ভি মাইনাছ কৰি থাকিলে, ভি মাইনাছ ভি ডেচ ভি মাইনাছ ভি ডেচ প্ৰতিটো কেছৰ কাৰণে, এতিয়া এই কেছটো কৰি দিছো, মই বি কেছটো তোমালোকে কৰিবা, চি কেছ ডি কেছ তোমালোকে কৰিবা। চ' আজি আমি ইয়াতে মিৰৰৰ গোটেই ফৰ্মুলাখিনি শেষ কৰিলো, মিৰৰৰ তিনিটা ভাগত আমি ফৰ্মুলা প্ৰুফ কৰিব লাগে, অংক কৰিলো দুটা, আমি এন চি আৰটিৰ পৰা অংকও কৰিলো, গতিকে মই ভাবিছো তোমালোকে ভিডিঅ'টোৰ পৰা কিছু কথা শিকিব পাৰিছা, যদি ভিডিঅ'টোৰ পৰা সঁচাকৈ কিছু কথা শিকিব পাৰিছা তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু কমেণ্ট কৰিবা, তোমালোকৰ লাইক শ্বেয়াৰ কমেণ্টে মোৰ চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰিব। তো এটা নতুন ভিডিঅ'ত অপটিক্স পাৰ্ট ফাইভ, আজি ফ'ৰ আছিল, গতিকে অপটিক্স পাৰ্ট ফাইভত এটা নতুন ভিডিঅ'ত নতুন কনচেপ্ট লৈ লগ পোৱাৰ আশাৰে আজিলৈ বিদায়, নমস্কাৰ, জয় অসম।